Hello friends, welcome back to my YouTube channel Boruah. মই আজি আপোনালোকৰ মাজত লৈ আছো নতুন ব্লগ আৰু তাৰ আগতে মই আপোনালোকক আজি নতুন বছৰ 2023ৰ নতুন বছৰ শুভেচ্ছা জনাইছো আৰু নতুন বছৰটো যাতে আপোনালোক সকলোৰে মাজলৈ সুখ শান্তি আনন্দ সকলো কৰিয়াই আনে তাৰে কামনা কৰিছো আৰু এতিয়া মই আছো মোৰ নিজৰ জন্মগাঁও বকটা হলগুৰি গাঁৱত আৰু এই গাঁৱতে আছো আৰু খন্তেক সময়ৰ পিছতে আপোনালোকক আজি নতুন বছৰৰ উপলক্ষে এটা বিশেষ ইভেণ্ট দেখাম আৰু ইভেণ্ট এনেকুৱা ধৰণৰ হৈছে কি এই বকটাত এখন গাঁও আছে যিখন পশ্চিম বস্তি গাঁও আৰু জনবসতিপূৰ্ণ এখন গাঁও আৰু এই গাঁওখনত কি হৈছে খ্ৰীষ্টমাছ আয়োজন হৈ গৈছে ইতিমধ্যে আৰু নতুন বছৰত তেওঁলোকে ধুমধামে পাতিছে আজি গাঁওখনৰ সহস্ৰাধিক লোক আজি ওলাই আহিছে তেওঁলোকে ফূৰ্তি ফাৰ্তা কৰিবৰ কাৰণে আৰু ইয়াতে মই আপোনালোকৰ এটা কথা কওঁ যিহেতু 2022 বৰ্ষত আমি বহুত কিবা কিবি পালোঁ বহুত নাপালোঁ আৰু 2023 বৰ্ষতো যাতে আমাৰ সকলোৰে কাৰণে সুখ শান্তি সমৃদ্ধি আহে আৰু তাৰ কাৰণে পশ্চিমকল পকটা পশ্চিমবস্তি গাঁৱে নহয় সমগ্ৰ অঞ্চলটোত এটা আজিৰ দিনটোত এটা সুখৰ বন্যা পৰিছে মানে সকলো লোক বা শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধলৈকে সকলো লোক ওলাই আহিছে আৰু তাৰে মই ভিডিঅ'টো আৰম্ভ কৰিম আহক এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তেওঁলোকে যাতে কেনেধৰণে ফূৰ্তি ফাৰ্তা কৰিছে সেইখিনিকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া আপোনালোকে ভিডিঅ' ক্লিপকেইটা দেখিলে গম পাব যে এই লোকসকল ওলাই আহিছে পশ্চিম বস্তি গাঁৱৰ পৰা পশ্চিম বকটা পশ্চিম বস্তি গাঁৱৰ পৰা ওলাই আহিছে শিশুৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠসকললৈকে ডেকা জীয়ৰী বোৱাৰী সকলো ওলাই আহিছে আৰু তেওঁলোকে আহি হলগুৰি তিনিআলিত চেপন চোনপুৰা চোনপুৰা ৰোডৰ হলগুৰি তিনিআলিত আহি তেওঁলোকে ইয়াতে ফূৰ্তি ফাৰ্তা কৰিব আৰু এইটো এটা বাৰ্তা দিছে যে অসমখন এনেকুৱা এখন ঠাই বকটাত এনেকুৱা এখন ঠাই আছে যে য'ত শান্তি সম্প্ৰীতিৰে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে বাস কৰে আৰু তেওঁলোকৰ মাজত যি কি মিলাপ্ৰীতি ভাৱ আছে তাৰে এটা প্ৰমাণ হৈছে আৰু ইয়াতে হলগুৰি গাঁৱৰ লোকসকল ওলাই আহিছে তেওঁলোকক শুভেচ্ছা জনাবৰ কাৰণে লোকসকল ওলাই আহিছে আৰু তাৰে মই ভিডিঅ'টো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এইটো এটা অসমৰ কাৰণে এটা বাৰ্তা প্ৰেৰণ কৰিছে যে আমি বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে সঁচা অৰ্থত যদি আমি এটা মিলাপ্ৰীতিৰে থাকিবলৈ হয় নিশ্চয় সঁচা অৰ্থতে এখন খুব সুন্দৰ সমৃদ্ধিশালী অসম নিশ্চয় গঢ় লৈ উঠিব আহকচোন এতিয়া মই ভিডিঅ'বিলাক আৰম্ভ কৰোঁ Thank you.
মনোজ আহিছে লগত, তেওঁ জাতীয় বিদ্যাপীঠৰ শিক্ষক। আৰু মই তোমাৰ এটা সুধিছোঁ যে আজি নতুন বছৰটো গাৰু ভাষাত তোমালোকে অসমবাসীৰ কাৰণে নতুন বছৰ শুভেচ্ছা দিয়া। হাজাৰখানি প্ৰগ্ৰাম বলছিল না তোমাক আসামনি মানে রাং না বা আসামৰ বাক্ষাই দিন বা প্লাক নান চুঞ্চে টিঙা গাৰু কিছুমান মাতৃমণ্ডলীৰ চিনক এমুখা প্লাকন চালাম কৰ না। থেংক ইউ থেংক ইউ থেংক ইউ। আৰু পশ্চিমবস্তী সমগ্ৰ পশ্চিমবস্তী বকতা পশ্চিমবস্তী গাঁৱৰ ৰাইজৰ হৈ মনোজ মাৰাকে গোটেই অসমবাসীৰ কাৰণে আজি নতুন বছৰ শুভেচ্ছা জনাইছে। ধন্যবাদ জনাইছোঁ। থেংক ইউ। এই দৃশ্য হৈছে চেপন চিংকুৰা ৰোডৰ হলগৈ তিনিআলি। সকলো সমবেত হ'ল ইয়াত আহি আৰু তেওঁলোকে এতিয়া ইয়াতে কিছু বিহু কৰিব আৰু বিহু কৰি পুনৰ তেওঁলোকে নিজৰ গাঁৱলৈ উভতি যাব। এই দৃশ্যটো কিন্তু সঁচাকৈ খুব এটা আপুৰুগীয়া দৃশ্য, যিহেতু ইয়াতে এটা শান্তি সম্প্ৰীতিৰ এটা দৃশ্য ইয়াতে পৰিস্ফুট হৈছে, শান্তি সম্প্ৰীতিৰ এটা ইয়াতে এটা বাৰ্তা প্ৰেৰণ কৰিছে ইয়াৰ যোগেদি। আৰু এই দৃশ্য সংগ্ৰহ কৰিবৰ কাৰণে বহুকেইটা নিউজ চেনেললোক ইয়ালৈ আহিছে আৰু এই তেওঁলোকে এই দৃশ্য সংগ্ৰহ কৰিব। আৰু ইয়াতে আৰু এটা বিশেষভাৱে উল্লেখযোগ্য কি, এই দৃশ্য কিন্তু আমি আৰু দেখা নাপাওঁ, পুনৰ এই দৃশ্য চাবলৈ হ'লে আমি এটা বছৰ ৰ'ব লাগিব। আহকচোন আমি তেওঁলোকৰ এই ফূৰ্তিখিনি অলপ চাই লওঁ।
পালোঁ বিপিন মাৰাক, বিপিন মাৰাক ন, সেয়া আমি লগ পাইছোঁ বিপিন মাৰাক। আৰু তেখেতে বকতা পশ্চিম বস্তি গাঁওবাসীৰ হৈ গাৰো ভাষাতে অসমবাসী ৰাইজৰ কাৰণে এটা শুভেচ্ছা দিব। তেওঁলোকে ইয়াতে যি ৰং তামাচা কৰিলে, ধেমাজি কৰিলে, ধেমালি কৰিলে, তাৰ পাছতে তেওঁলোকে এতিয়া পুনৰ উভতিছে, নিজ গাঁৱলৈ উভতিছে, অৰ্থাৎ বকতা পশ্চিম বস্তি গাঁৱলৈ উভতিছে। আৰু তেওঁলোকে সুদূৰ ৰাস্তাটো যাওঁতে কিন্তু তেওঁলোকে বিহু গাই ৰং তামাচা কৰিয়ে যাব। আৰু এই চেগতে মই আপোনালোক সকলোলৈ, অসমবাসীলৈ মই নতুন বছৰৰ শুভেচ্ছা জনালোঁ, পুনৰ নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে ভিডিঅ'টো আপোনালোকে নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব, যাতে এনেকুৱা ধৰণৰ যিবিলাক পজিটিভ বাৰ্তা, ইতিবাচক বাৰ্তাবিলাক যাতে ৰাইজৰ মাজলৈ যায়। ধন্যবাদ।